ইণ্টাৰনেটত ট্ৰেণ্ডিঙত চলি আছে চাট জিপিটি। বৰ্তমান সমগ্ৰ ইণ্টাৰনেটত এটাই চৰ্চা, এয়া হৈছে চাট জিপিটি। আচলতে এই চাট জিপিটি কি হয় আৰু কিয় বৰ্তমান ইণ্টাৰনেটত ট্ৰেণ্ডিঙত চলি আছে এই চাট জিপিটি? চাওক, চমু অৰ্থত যদি ক'বলৈ যাওঁ, চাট জিপিটি এনেকুৱা এটা বস্তু যিয়ে আপুনি যি বস্তু সোধে এই বস্তুৰে উত্তৰ দিব পাৰে, বা আপুনি যদি যিকোনো ধৰণৰ লেখা মেলা কাম যদি কৰিবলৈ যদি দিব বিচাৰে তেন্তে সেয়াও কৰি দিব পাৰে চাট জিপিটিয়ে। অৰ্থাৎ চাট জিপিটি এনেকুৱা এটা মেচিন লাৰ্ণিং AI টেকন'লজি হয়। AI মানে হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্ট টেকন'লজি হয়, যিয়ে আপোনাৰ মনত থকা সকলো কিউৰিয়াছি, সকলো কুৱেশ্যনৰ উত্তৰ দিব পাৰে একেবাৰে কম সময়ৰ ভিতৰত। এতিয়া প্ৰশ্ন হ'ব পাৰে, আমি যি ধৰণৰ প্ৰশ্ন আমাৰ মনত ভাবা যায় তাক যদি আমি প্ৰশ্নটো যদি উত্তৰ যদি আমি বিচাৰোঁ, মোবাইলত যদি আমি বিচাৰোঁ বা যদি লেপটপত বিচাৰোঁ, তেন্তে আমি গুগলৰ সহায় লওঁ। তেতিয়া আমি দেখোঁ যে গুগলেও আমাক যি প্ৰশ্ন সোধা যায় এই উত্তৰটো দিয়ে। কিন্তু যদি আপুনি গুগলত যিকোনো ধৰণৰ প্ৰশ্ন সোধা যায়, তেতিয়া এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ আপোনাক গুগলে কি কৰে, গোটেইখিনি এটা ৱেবছাইটৰ চাৰ্ট দেখুৱাই দিয়ে। অৰ্থাৎ আপুনি যি প্ৰশ্ন সুধিলে তাৰ বাবে ৰিলেটেড ৱেবছাইটসমূহ আপোনাক শ্ব' কৰি দিয়ে আৰু এই ৱেবছাইটত ভিজিট কৰিয়ে আপুনি আপোনাৰ বিচৰা প্ৰশ্নটোৰ উত্তৰ পোৱা যায়। কিন্তু চাট জিপিটি এনেকুৱা এটা বস্তু যি আপুনি প্ৰশ্নটো সোধাৰ লগে লগে একেবাৰে 2-3 ছেকেণ্ডৰ ভিতৰত আপোনাৰ সঠিক উত্তৰটো অট'মেটিকলি ফ্লেছ কৰি দিয়ে। অৰ্থাৎ চাট জিপিটি আপোনাক স্পেচিফিকলি আপোনাৰ প্ৰশ্নটোৰ উত্তৰ প্ৰদান কৰে, কিন্তু গুগলে এনেকুৱা ধৰণে নকৰে। গুগলে প্ৰদান কৰে এটা ৱেবছাইটৰ লিষ্টহে। সেয়ে এতিয়া গুগলেও নিজে শংকিত হৈ পৰিছে। যিটো কাম গুগলে কৰি আছিলে এই কামটো বেছি স্পেচিফিকলি আৰু বেছি একুৰেটলি চাট জিপিটিয়ে কৰিছে। ফলশ্ৰুতিত মানুহবোৰে এতিয়া গুগলত বস্তু চাৰ্চ কৰাতকৈ চাট জিপিটিত চাৰ্চ কৰিছে।